আপোনাৰ যোৱাকালি ৰাতিপুৱা 6:30 মোক ক'লে যে হেৰি চেলুনত যা চুইদৰে কটা বোলে তাহলে আপোনাৰ মই গুচি গ'লোঁ স্কুল ভতিজাক লৈ পেলাই তেনেকৈতো ওলাই গ'ল আকৌ টমটমত বোলে জখলাবন্ধা গ'ল জখলাবন্ধাৰ পৰা আপোনাৰ খাতিমূৰাত আপোনাৰ দুজনে লগ পালে তো সিহঁতক ভোট পোষ্ট কৰোঁতে কথা পাতিছে তাতে আছে বুলি ক'লে মানুহজনৰ নাম হ'ল আপোনাৰ হৈবুৰ ৰহমান মোৰ ককাই হয় ডাঙৰ গাঁও গৰমতা কিমানমান বয়স হ'ব বয়স আপোনাৰ 34 মানে তেওঁ কেতিয়া পৰা নাইকিয়া হৈছে আপোনাৰ যোৱাকালি 6:30 পৰা নাইকিয়া হৈছে দিনৰ হয় আৰু বাকী কিবা সন্দেহ কৰিছে সন্দেহ মানে এতিয়া চেণ্ডেলটো তাতে পোৱা গৈছে ক'ত পাইছে আপোনাৰ এই হাতীমৰা যিটো পাথৰ আছে নদীৰ কাণত ব্ৰহ্মপুত্ৰ নদীৰ কাণত তাতেই পোৱা গৈছে কেতিয়া দেখা পাইছে এইটো আপোনাৰ যোৱাকালি সন্ধিয়া আপোনাৰ মাছমৰীয়াবিলাকে পালে তো ৰাতিপুৱা আমি তাত খবৰ লওঁতে সিহঁতে ক'লে যেনেকৈ চেণ্ডেলটো পালোঁ তো চেণ্ডেলটো চিনাক্ত কৰিছোঁ যে হয় মোৰ ককাইৰ হয় কিবা আৰক্ষীক জনাইছে নেকি হয় আৰক্ষীক জনাইছোঁ কিন্তু এনজিঅ'ৰ মানুহ জনাইছিলে এইটো আপোনাৰ দিনতে আমি জনালোঁ কালি যোৱাকালি গৈ পেলাই জনাইছিলোঁ ক'লে 24 ঘণ্টা হ'লে আপোনাৰ ৰিপৰ্ট কৰিব তো আপোনাৰ আজি দিনত গ'ল গৈ পেলাই চাই পেলাই চাই মেলি আহিলে আকৌ ঘৰটো আহিলে আকৌ আপোনাৰ সন্ধিয়ামানত আপোনাৰ এন জি অ'ৰ মানুহখিনি আহিলে ক'লে ৰাতিপুৱা মৰ্ণিঙত আপোনাৰ 8টামানত নামিব বুলি ক'লে আজি সন্ধিয়া আহিছে ন আজি সন্ধিয়া আহিছে হয় এতিয়া হেৰি কাইলৈ আকৌ আহিব কাইলৈ আকৌ আহিম বুলি কৈছে মানে আপোনালোকক কেনেকুৱা ধৰণৰ সন্দেহ কি কৰে মানে মানে এতিয়া চেণ্ডেলযোৰ পোৱাত মানে অলপ মানে বেলেগ ধৰণৰ আহিছে তো হয়তো তেনেকুৱা নহ'বও পাৰে ভবাৰ নিচিনা তো তেনেকৈ হওক ওপৰপালাই কৰক যাতে একো নহওক মানে এই জাগে ক'ৰবাত যাগে তেনেকুৱা ধৰণৰ আৰু মানে মনত ধৰক বহুত ধৰণৰ মানে হয় বিবাহিত 21 দিন হৈছে মাত্ৰ 21 দিন হৈছে কোনোবা সদায় ব্যক্তিজনে এই ব্যক্তিজনক যদি পায় তো আপোনাৰ ইয়াত নাম্বাৰ থাকিব নাম্বাৰ যোগাযোগ কৰিব নম্বৰটো কৈ দিয়ে 9706830125 9706830125 অনুগ্ৰহ কৰি যোগাযোগ কৰিব যদি কোনোবা সদায় ব্যক্তিয়ে কিবা দেখি পায়